মাৰ্ঘেৰিটা শিক্ষাখণ্ডৰ পাৰমুখ জনজাতি মধ্য ইংৰাজী বিদ্যালয়। আমাৰ বিদ্যালয়খনত মানে শিক্ষকৰ অভাৱ হৈছে, মাত্ৰ তিনিজনেই শিক্ষক শিক্ষয়িত্ৰী আছে। অহা আগষ্ট মাহত আমাৰ প্ৰধান শিক্ষক ছাৰৰ অৱসৰপ্ৰাপ্ত হ'ব, সেই হেতুকে আমাৰ বিদ্যালয়ত কিছু পাঠদান কৰাত অসুবিধা হৈছে। সেইবাবে আমি আমাৰ যি অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু ডক্টৰ ৰণোজ পেগু ডাঙৰীয়ালৈ আমি বিনম্ৰে অনুৰোধ জনাইছোঁ, তেখেতে যাতে আমাৰ এই পাৱৈমুখ জনজাতি স্কুলৰ শিক্ষকতা অতি সোনকালে নিযুক্তি দিয়ে যায়। আৰু প্ৰতিটো তিনিটাকৈ শ্ৰেণী আছে, প্ৰতিটো শ্ৰেণীতে মানে ছটাকৈ ছাবজেক্ট, তিনিজনৰ শিক্ষকে মানে অসুবিধা হৈছে, সেই হেতুকে আমি মাতৃসকলে বা অভিভাৱকসকলে তেখেতসকলক আমি বিনম্ৰে অনুৰোধ জনাইছোঁ যাতে অতি সোনকালে আমাৰ বিদ্যালয়খনৰ শিক্ষক শিক্ষয়িত্ৰী নিযুক্তি দিয়ে যেন। ক্ৰীড়াখণ্ডৰ অন্তৰ্গত পাৱৈমুখ জনজাতি মধ্য ইংৰাজী বিদ্যালয়ৰ আমাৰ মানে স্কুলখনৰ এই শিক্ষকসকল প্ৰায় অৱসৰ হৈছে, গতিকেলৈ আমাৰ বিদ্যালয়ত এতিয়া তিনিজনকৈহে শিক্ষক আছে। তাৰে এজন ছাৰ আগষ্ট ৰিটায়াৰ হ'ব, অৱসৰ ল'ব, গতিকে আমাৰ স্কুলখনত শিক্ষা পাঠদান কৰা যথেষ্টখিনি অসুবিধা ব্যাঘাত জন্মিছে। গতিকেলৈ উক্ত অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া ছাৰ লগতে ৰণোজ পেগু ডাঙৰীয়া ছাৰলৈ আমাৰ বিনম্ৰ অনুৰোধ, আমাৰ স্কুলখনত যাতে অনতিপলমে শিক্ষকৰ নিযুক্তি দিয়ে যেন, এই ছাৰসকললৈ আমাৰ বিনম্ৰ অনুৰোধ।